উন্নয়নৰ পোহৰ নপৰা এটা অঞ্চল। অসম মিজোৰাম সীমান্তৰ এই অঞ্চলটো হাইলাকান্দি জিলাৰ সদৰৰ পৰা প্ৰায় 50 কিলোমিটাৰ নিলগত। 11খন গাঁও সন্নিৱিষ্ট অঞ্চলটোলৈ যাতায়াতৰ একমাত্ৰ উপায় নৌকা যাত্ৰা। কুচিচেৰা নামৰ এখন পাহাৰীয়া নৈৰে 2 ঘণ্টাৰ যাত্ৰাৰ অন্তত পাবগৈ এই অঞ্চলটো। গেন্দাচেৰা, সৌজামিৰা, কৰ্ণবস্তি আদিকে ধৰি 11খন গাঁৱৰ জনসংখ্যা প্ৰায় 5,000। লোকসকলৰ সিংহভাগেই ব্ৰু বা ৰিয়াং জনজাতীয়। বছৰ বছৰ ধৰি লোকসকলে এই অঞ্চলটোতে বসবাস কৰি আহিছে। কিন্তু দেশ স্বাধীন হোৱাৰ প্ৰায় 70 বছৰৰ পিছতো আদিম যুগৰ দৰেই বসবাস কৰি আহিছে এইসকল লোকে। নাই খোৱা পানী, নাই বিদ্যুৎ যোগান, নাই স্বাস্থ্যসেৱা, নাই বিদ্যালয়, নাই এটাও পকীঘৰ। অকল ইমানেই নহয়, বহিঃজগতৰ সৈতে স্থলপথেৰে কোনো যোগাযোগ নাই। দীৰ্ঘ বছৰৰ পৰা গোটেইকেইখন গাঁৱৰ সংযোগী পথ নিৰ্মাণৰ বাবে ৰাইজে দাবী জনাই আহিছে, কিন্তু আজিলৈকে কোনো এখন চৰকাৰে ইয়াৰ কৰ্ণপাত কৰা নাই। গাঁৱৰ ৰাইজৰ চলাচলৰ একমাত্ৰ নদীপথটোৱেই শীতকালত নদীৰ পানী কমি যোৱাৰ ফলতে নাও চলাচল অসম্ভৱ হৈ পৰে। তেতিয়া দীৰ্ঘ পাহাৰ জংঘল খোজকাঢ়ি অতিক্ৰম কৰিবলগীয়া হয়। এনে পৰিস্থিতিত প্ৰতি বছৰে বহু প্ৰসূতি মহিলা আৰু মুমূৰ্ষ ৰোগীৰ মৃত্যু হয়। প্ৰথমবাৰৰ বাবে এই অতি দুৰ্গম এলেকাত উপস্থিত হৈছিল News18 অসম নৰ্থ ইষ্টৰ সাংবাদিক। আমাৰ ইধৰ সবচে জৰুৰী যে হয় ৰাস্তা নাই হে, নাও সে জানা পড়তা হয়, অভি আভি সিফ নাও বরসাত কে দিনো মে চলতি হয়, শীত কে দিনো মে হমে পেদল জানা পড়তা হয়, আর ডেলিভারি কে লিয়ে যাতে হয় ও ভি কাঁধে মে লেকে জানা পড়তা হয়, বাই চান্স রাস্তে মে হি ডেলিভারি হয়ে যাতা হয়, যা তো কই এসে পেশেন্ট ভি হয় যো রাস্তে মে হি মারা যাতা হয়। আর News18 অসম নর্থ ইষ্টৰ ক্যামেরাত দেখা গৈছে তেওঁলোকৰ জিয়াই থকার সংগ্রাম। রাহুল চক্রবর্তী রিপোর্ট, News18 অসম নর্থ ইস্ট। উন্নয়নের পোহর নপরা এটা অঞ্চল। অসম মিজোৰাম সীমান্তৰ এই অঞ্চলটো হাইলাকান্দি জিলাৰ সদৰৰ পৰা প্ৰায় 50 কিলোমিটাৰ নিলগত। 11খন গাঁও সন্নিৱিষ্ট অঞ্চলটোলৈ যাতায়াতৰ একমাত্ৰ উপায় নৌকা যাত্ৰা। কুচিচেৰা নামৰ এখন পাহাৰীয়া নৈৰে 2 ঘণ্টাৰ যাত্ৰাৰ অন্তত পাবগৈ এই অঞ্চলটো। গেন্দাচেৰা, সৌজামিৰা, কৰ্ণবস্তি আদিকে ধৰি 11খন গাঁৱৰ জনসংখ্যা প্ৰায় 5,000। লোকসকলৰ সিংহভাগেই ব্ৰু বা ৰিয়াং জনজাতীয়। বছৰ বছৰ ধৰি লোকসকলে এই অঞ্চলটোতে বসবাস কৰি আহিছে। কিন্তু দেশ স্বাধীন হোৱাৰ প্ৰায় 70 বছৰৰ পিছতো আদিম যুগৰ দৰেই বসবাস কৰি আহিছে এইসকল লোকে। নাই খোৱা পানী, নাই বিদ্যুৎ যোগান, নাই স্বাস্থ্যসেৱা, নাই বিদ্যালয়, নাই এটাও পকীঘৰ। অকল ইমানেই নহয়, বহিঃজগতৰ সৈতে স্থলপথেৰে কোনো যোগাযোগ নাই। দীৰ্ঘ বছৰৰ পৰা গোটেইকেইখন গাঁৱৰ সংযোগী পথ নিৰ্মাণৰ বাবে ৰাইজে দাবী জনাই আহিছে, কিন্তু আজিলৈকে কোনো এখন চৰকাৰে ইয়াৰ কৰ্ণপাত কৰা নাই। গাঁৱৰ ৰাইজৰ চলাচলৰ একমাত্ৰ নদীপথটোৱেই শীতকালত নদীৰ পানী কমি যোৱাৰ ফলতে নাও চলাচল অসম্ভৱ হৈ পৰে। তেতিয়া দীৰ্ঘ পাহাৰ জংঘল খোজকাঢ়ি অতিক্ৰম কৰিবলগীয়া হয়। এনে পৰিস্থিতিত প্ৰতি বছৰে বহু প্ৰসূতি মহিলা আৰু মুমূৰ্ষ ৰোগীৰ মৃত্যু হয়। প্ৰথমবাৰৰ বাবে এই অতি দুৰ্গম এলেকাত উপস্থিত হৈছিল News18 অসম নৰ্থ ইষ্টৰ সাংবাদিক। আমাৰ ইধৰ সবচে জৰুৰী যে হয় ৰাস্তা নাই হে, নাও সে জানা পড়তা হয়, অভি আভি সিফ নাও বরসাত কে দিনো মে চলতি হয়, শীত কে দিনো মে হমে পেদল জানা পড়তা হয়, আর ডেলিভারি কে লিয়ে যাতে হয় ও ভি কাঁধে মে লেকে জানা পড়তা হয়, বাই চান্স রাস্তে মে হি ডেলিভারি হয়ে যাতা হয়, যা তো কই এসে পেশেন্ট ভি হয় যো রাস্তে মে হি মারা যাতা হয়।
আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাত দেখা গৈছে তেওঁলোকৰ জীয়াই থকাৰ সংগ্ৰাম। ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।